২৬ চনৰ পৰা অগ্নি নাভৰ লাইট চাকি এখন দিব পাৰিব নেকি বাবাক? তেতিয়া শেখাবাই কৈছিলে, ভিডিঅ'টো আৰম্ভণিতে কওঁ, এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক। পুনৰ অগ্নিনাভ বাইদেউৰ ওপৰত আহিছে বিতৰ্ক, পুনৰ বিতৰ্কত সোমাবলৈ গৈ আছে অগ্নিনাভ মন্দিৰভাগ। আৰু সেইবাবে কৈছোঁ মই আপোনালোকৰ এই মানুহগৰাকীৰ ভাষ্য আপোনালোকক মই শুনোৱাম। আৰু তাৰ আগতে আচলতে কিনো হৈছিলে, কি কাৰণে মই আজি এই ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকক মই সকলোখিনি ক'ম। গতিকে যিসকল অগ্নিনাভ বাবাৰ ভক্ত হয়, যিসকলে অগ্নিনাভ বাবাৰ মন্দিৰভাগক ভাল পায়, সেইসকলৰ বাবেহে আজি এই ভিডিঅ'টো। কাৰণ আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক, বিশ্বাস কৰাসকলৰ বাবে আচলতে এই ভিডিঅ'টো লৈ আহিছোঁ। আজি অগ্নিনাভ মন্দিৰভাগৰ যে এই ভিডিঅ'টো আনিলোঁ, কি কাৰণে আনিলোঁ, এতিয়া চেলেঞ্জ কৰিছে অগ্নিনাভ বাইদেউ মন্দিৰভাগৰ সেই বাইদেউগৰাকী, এঘণ্টা সময় বিচাৰিছে সেই বাইদেউগৰাকীৰ পৰা, এঘণ্টাৰ ভিতৰত সকলোখিনি কথা জল জল পটপটকৈ হেনো উলিয়াই দিব বুলি কৈছে এটা পেজ, এটা ফেচবুক পেজে, এটা ফেচবুক পেজ পষ্টত লিখিছে যে সেই অগ্নিনাভ মন্দিৰভাগত অনলাইন অৰিহণাক লৈ এতিয়া তেওঁ বিতৰ্ক কৰিবলৈ আৰম্ভ কৰিছে, তেওঁ চেলেঞ্জ কৰিছে। এতিয়া যি ধৰণে ধৰক আপোনালোকক মই বুজাই দিছোঁ, আজি অগ্নিনাভ মন্দিৰভাগত শৰাই, যি অনলাইন শৰাই অৰিহণা লয়, সেই অনলাইন শৰাইত যদি 500 টকাকৈ বাইদেউ ফিজ লয় বুলি কৈছে, এখন অনলাইন হোৱাৰ বাবদ 500 টকা অৰিহণা লয়। আৰু 500 টকা অৰিহণা লোৱা ল'লে 100খন তাত যদি অৰিহণা হয়, অনলাইন শৰাই যদি 100খন যদি শৰাই আগবঢ়ায়, তেতিয়াহ'লে 500 টকাকৈ হ'ল 50,000 টকা। তেতিয়াহ'লে দৈনিক কিন্তু 50,000 টকাকৈ বাইদেউৱে পইচা ঘটি আছে। অন্ধবিশ্বাস বোলে হ'ব নালাগে বুলি ফেচবুক কৈছে, ইমানো অন্ধবিশ্বাস হ'ব নালাগে আচলতে। গতিকে এই বাইদেউগৰাকীক আপোনালোকক মই যে প্ৰথমতে দেখাইছিলোঁ বাইদেউগৰাকীৰ ভাষ্যটো আপোনালোকে শুনাৰ পিছত আপোনালোকে যিসকলে বিশ্বাস নকৰে সেইসকলে কমেণ্টত কমেণ্ট কৰি জনাব। হয় বাইদেউ, এটা কথা মই কওঁ যে বাইদেউ প্ৰথম অৱস্থাত অনলাইনত কোনো ধৰণৰ পইচা পাতি নোলোৱাকৈ মানুহক মনৰ আশা পূৰণ কৰিছিলে। সকলোৱে কৈছিলে সেই বাইদেউগৰাকীক যে বাইদেউ আপুনি মোৰ ল'ৰা হৈ বা মোৰ কাৰণে বা এনেকৈ আপুনি এখন চাকি জ্বলাবচোন। যেতিয়া বাইদেউ প্ৰথম প্ৰথম মন্দিৰ স্থাপন কৰিছিলে, মন্দিৰভাগ যেতিয়া তেওঁলোকে প্ৰতিষ্ঠা কৰিছিলে, এটা ভেটিত তেওঁলোকে পূজা অৰ্চনা কৰিছিলে, কিন্তু বাইদেউ কাকো মাতি অনা নাছিলে যে মোৰ মন্দিৰভাগলৈ আহিব লাগিব বা আহিবি, এনেকৈ তেনেকৈ কোৱা নাছিল যে তহঁতি অৰিহণা দিবি তেতিয়াহে মই অনলাইনত শৰাই আগবঢ়াম বা চাকি জ্বলাম, কোনো ধৰণৰ তেনেকুৱা মন্তব্য কৰা নাছিলে। কাৰণ সেই চব যিটো অৰিহণা, সেই পইচাটো বাইদেউ তেতিয়াই কৈছিলে যে ভিক্ষাৰী বা কোনোবা মন্দিৰত এনেকৈ দি দিবলৈ বুলি কৈছিলে। কিন্তু আজি যিটো অনলাইনৰ অৰিহণা লৈ মেলি ইমান টকা ঘটিছে, কিমান টকা ঘটিছে, সেইবিলাক মানুহ ভক্ত আহিছে, ভক্তই মনৰ আশাৰ মতে আচলতে তাত অৰিহণা দিছে, কিন্তু বাইদেউ কোনোদিন ডিমাণ্ড নকৰে যে ইমানটো পইচাই মোক দিব লাগিব। আগৰ অৱস্থাটো কথা কৈছোঁ, আগৰ অৱস্থাত বাইদেউ পইচা পাতি নোলোৱাকৈ অৰিহণা অনলাইনত শৰাই কোনোবাই যদি কয় চাকি এগছ জ্বলাবলৈ জ্বলাই দিছিলে, শৰাই আগবঢ়াইছিলে, এনেকুৱা ধৰণৰ কৰিছিলে। কিন্তু বৰ্তমান সময়ত বস্তু পাতি দামৰ পৰা আদি কৰি মানুহে নোৱাৰে, কোনেও নোৱাৰে সেইটো কৰিব। কিবা এটা অৰিহণা মানুহে মনে বেছি কাপোৰ দিছে, সেইটো লৈছে, সেইটো বেলেগ কথা। কিন্তু বাইদেউ ডিমাণ্ড কৰা নাই যে মোক 500 টকা দিব লাগিব বা 1,000 টকা দিব লাগিব। আচলতে মন্দিৰ পাবলৈ গৈ যিসকলে আচলতে যিমানখিনি ভক্ত গৈছে, কিন্তু আৰু মুখৰ পৰা আমি শুনিবলৈ পোৱা নাই এতিয়ালৈকে যে বাইদেউগৰাকীয়ে সেই শিক্ষা বাইদেউগৰাকীয়ে প্ৰতিষ্ঠাপক বুলিলৈকে যে আমাৰ পৰা পইচা কিমান কৈছে। কিন্তু আজি পৰ্যন্ত আমি কাৰো পৰা সফল আমি মানে এনেকুৱা ধৰণৰ কথা আমি শুনিবলৈ পোৱা নাই। আৰু চাওক মন্দিৰভাগক লৈ আচলতে বিতৰ্কৰ আহিবই, কাৰণ ইমানখিনি মানুহ গৈছে, কিছুমান মানুহ হিংসা জ্বলি যায় যে ইমান মানুহ গৈছে, পইচা ঘটিছে, আপোক তামোক দিনত দিনে যদি ইমান টকা ইনকম হয় তেতিয়াহ'লে মাহে মাহেচোন ইমান টকা ইনকম হৈছে, গতিকে মানুহ কিছুমানৰ এনেকুৱা ধৰণৰ মনোভাৱ মনলৈ আহিবই। আৰু এটা কথা কওঁ, যি ডক্টৰৰ ওচৰত গৈ দেই, যিখিনি মানুহে ডক্টৰৰ ওচৰত গৈ ধৰি লওক কিছুমানে সুখী সন্তান পোৱা নাই বা কিবা নাই, কিন্তু অগ্নিনাভ মন্দিৰভাগত গৈ কিন্তু বহুতখিনি মানুহে তাত সন্তান প্ৰাপ্তি হৈছে, ফল পাইছে আচলতে। সেইসকলক এতিয়া কি ক'ব, আপোনালোকে কি ক'ব, কিন্তু তেওঁলোকেতো বিশ্বাস কৰি গৈছে কাৰণে আজি কিবা এটা নহয় কিবা এটা বাইদেউৰ ওচৰত গৈছে, মন্দিৰভাগলৈ গৈছে, গতিকে কিবা এটা তেওঁলোকে প্ৰাপ্তি হৈছে। গতিকে যদি একোৱে নহ'লেহেঁতেন মন্দিৰভাগত, যদি একো এটা যদি এনেকুৱা ধৰণৰ যদি কোনো ধৰণৰ যদি অলৌকিক কাম যদি কাণ্ড যদি নহ'লহেঁতেন, মানুহবিলাক গৈছে আৰু চাকি তাকি দিছে, এই নৰ্মেল যেনেকৈ মন্দিৰবিলাকলৈ যায় তাত গৈ এনেকুৱা এনেকুৱা কৰিছে, কিন্তু যদি একো ফলেই নাপায় তেতিয়াহ'লে জানো মানুহবিলাক যাব। কাৰণ এনেকুৱা এনেকৈ মানুহবিলাক গৈছে, আজি মই গ'লোঁ ধৰি লওক নামঘৰলৈ মন্দিৰভাগলৈ, তাত গৈ মই আজি ফল পালোঁ, মই ওচৰ দুই এটা মানুহক জনালোঁ, সেই মানুহকেইজনেও ভাবিলে নহয় হয় দেই এই মানুহজনে তাত গৈ ফল পাইছে, লাভ কিবা এটা মনৰ আশা পূৰণ হৈছে, গতিকে আমিও যাওঁ। সেই তেনেকেই আচলতে দূৰ দূৰণিৰ পৰা মানুহ, নামনিৰ পৰা একদম আমাৰতো ইয়াতো উজনি হয়, নামনিৰ পৰা কিমান দূৰ দূৰৰ পৰা মানুহখিনি আহি সেই মন্দিৰভাগ দৰ্শন কৰিছে। গতিকে কিবা এটা বিশ্বাস আচলতে, যদি এনেকুৱা ধৰণৰ যদি মন্তব্য কিছুমান আহে বা এনেকুৱা ধৰণৰ যদি বিতৰ্ক কৰিবলৈ বিচাৰে, তেতিয়াহ'লে বাইদেউ হ'লেও সেই কামখিনি কৰি ভাল নাপাব। আজি কি নহওক, এই মানুহগৰাকীয়ে প্ৰথমতে কিনো ভাষ্য আচলতে এই মানুহগৰাকীয়ে আগবঢ়াইছে আপোনালোকক অলপ মই শুনাব বিচাৰিছোঁ, আপোনালোকে শুনকচোন। আৰু পুনৰ কৈছোঁ এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, আৰু ভক্তসকলে কওক এই ভিডিঅ'টো শ্বেয়াৰ কৰিবৰ কাৰণে মই আজি সেইটো কাৰণে আপোনালোকক ৰিকুৱেষ্ট অনুৰোধ জনাইছোঁ। আৰু লাইক আৰু ছাবস্ক্ৰাইব নকৰক আপোনালোকে নাযাব, গতিকে এই ভিডিঅ'টো আপোনালোকে অলপ শুনক।
মই মুন্মি, কিছুমান কথাই মনটো বেয়া লগাই আছে, সেইবাবে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। যদি আপোনালোকে নাজানে এইবিলাক কথা, তেতিয়াহ'লে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব। মই যিহেতু অগ্নিনাভৰ পুৰণা ভক্ত, মই 20 চনৰ পৰা অগ্নিনাভৰ লাইভ চাওঁ, লাইভ ভিডিঅ' চাওঁ। শিখাবাই যিহেতু লাইভ দি থাকে, লাইভ ভিডিঅ' চাওঁ, আৰু তেতিয়াৰ পৰাই মই শিখাবাক জানো কেনেকুৱা এগৰাকী মনৰ মানুহ। আৰু যেতিয়া আমি বাহিৰত আছিলোঁ, মই যিখিনি কথা ক'ম আপোনালোকে সেই কথাখিনিৰ পৰা বুজিব পাৰিব তেওঁ কেনেকুৱা এগৰাকী মানুহ শিখাবা। যেতিয়া আমি বাহিৰত আছিলোঁ, আমাৰ কণমানিজনী, মোৰ প্ৰথম সন্তানৰ গা বেয়া আছিল, তেতিয়া মই শিখাবাক কৈছিলোঁ যে শিখাবা এনেকুৱা তেনেকুৱা কথা, আপুনি চাকি এখন দিব পাৰিব নেকি বাবাক? তেতিয়া শিখাবাই কৈছিলে যে অঁ দিম, মই এইবিলাক কামত একেবাৰে দেৰি নকৰোঁ। তাৰপিছত শিখাবাই চাকি দিলে, শৰাই দিলে, নিজৰ ইচ্ছামতে শৰাই দিছে। কিন্তু তেওঁ কৈছে যে অৰিহণা মোক দি, মই অৰিহণা দিব বিচাৰিছিলোঁ, কিন্তু তেওঁ ক'লে যে অৰিহণা তুমি দিব নালাগে। তাৰমানে যেতিয়াই মই তেওঁক কওঁ, তেতিয়াই তেওঁ কয় যে তুমি অৰিহণা দিব নালাগে, প্ৰত্যেকবাৰে তেনেকৈ কয়। কিন্তু মোৰ মনটো বেয়া লাগে, তেতিয়া মই ক'লোঁ যে মোৰ মনটো ভাল লগা নাই দিন। মই অৰিহণা দিবলৈ বিচাৰিলত তেওঁ ক'লে যে এটা মন্দিৰত নাইবা এজন ভিখাৰীক তুমি অৰিহণাটো দি দিবা, আৰু এদিন এদিন মানে প্ৰায় মই লাইভ চাওঁ, কিন্তু লাইভটোত সেইদিনাখনি ক'লে যে তুমি জইন হ'বা লাইভটোত, সেৱা ল'বা, বাবাক সেৱা কৰিবা। আৰু লাইভটোত মই জইন হৈছিলোঁ, তেতিয়া সেই গোটেই দিনটো আমাৰ আধ্যাৰ বাবে, মোৰ প্ৰথম সন্তানৰ বাবে তেওঁ গোটেই দিনটো প্ৰাৰ্থনা কৰিছিল বাবা, আৰু খুব কান্দিছিল, বহুত বেছি কান্দিছিল। যিসকলে পুৰণা ভক্ত আছে, যিসকল পুৰণা ভক্ত আছে তেওঁলোকে নিশ্চয় জানিব বা লাইভটো চাইছে, তেওঁলোকে গম পাব সেইখিনি কথা। আৰু খুব কান্দিছিল তেওঁ, মানে মই তেতিয়া চাগে তেনেকৈ কন্দা নাছিলোঁ, তেওঁ যিমান বেছি কান্দিছিল। আৰু সেইদিনাখনি হেনো তেওঁ কৈছিল, পাছত কৈছে সেইখিনি কথা দেই মোক, বাবাক কৈছিল যে তেওঁ বাবা মুন্মিক সেই দুখখিনি সহিব পৰাকৈ তাইক আকৌ দ্বিতীয়বাৰৰ বাবে এটি সন্তান দিয়া, তেনেকৈ হেনো কৈছিল। তেতিয়াৰ পৰাই তেওঁ বাবাক প্ৰাৰ্থনা কৰি আছিল যে মোক দ্বিতীয় সন্তান দিবৰ বাবে। যেতিয়া মই ভাল খবৰটো শিখাবাক দিলোঁ, তেতিয়াহে মোক শিখাবাই কথাখিনি জনাইছিল যে মুন্মি, মই বাবাক তোমাৰ বাবে প্ৰাৰ্থনা কৰিছিলোঁ, তুমি জীয়াই থাকিবৰ বাবে এটি সন্তান দিবলৈ কৈছিলোঁ, তেনেকৈ কৈছে। আৰু যিসকলে মোৰ আগৰ কথাখিনি জানে, নিশ্চয় মই আকৌ বহলাই নকওঁ, জানেই যিসকলে মোৰ ভিডিঅ' চাইছে বা অগ্নিনাভৰ সেই ভিডিঅ'টো চাইছে। আৰু সিমানেই ক'লোঁ, কেনেকুৱা মনৰ মানুহ হ'লে মানুহৰ বাবে ইমানখিনি কৰিব পাৰে, আপোনালোকে তাকে ভাবকচোন। শিখাবাৰ লগত মই প্ৰতিটো কথাই শ্বেয়াৰ কৰি আহিছিলোঁ, আজিকালি সেইটো সম্ভৱ নহয়। যিদিনাখনি মই শিখাবাক কৈছিলোঁ যে শিখাবা মোৰ এনেকুৱা তেনেকুৱা মানে ভাল খবৰ এটা আছে, তেতিয়া শিখাবাই খুব ফূৰ্তিৰে কৈছিল। হয়তো সেইখিনি সময়ত মোৰ সিমান ফূৰ্তি লগা নাছিল, তেওঁ যিমান ফূৰ্তি লাগিছিল, তেওঁ খুব ফূৰ্তি মনেৰে কৈছিল, মুন্মি মই বাবাক তোমাৰ দ্বিতীয় সন্তানৰ বাবে সদায় প্ৰাৰ্থনা কৰি আহিছোঁ। সঁচাকৈ মোৰ বহুত বেছি ভাল লাগিছিল। আৰু এই কথাকেইটাৰ পৰা আপোনালোকে ভাবক কেনেকুৱা মনৰ এগৰাকী মানুহ। আৰু মই ৰিকুৱেষ্ট কৰিছোঁ, একো কথা যাতে বেয়াকৈ নকয় তেওঁৰ বিষয়ে, জানক, তেওঁৰ ওচৰলৈ যাওক, তেওঁক এষাৰ কথা পাতক, তেতিয়া গম পাব তেওঁ কেনেকুৱা এগৰাকী মনৰ মানুহ।